কৰিব লাগে নাই জাষ্ট খাইবা লাগে খাই কিমান খাইবা পাৰা খাই দি গানো গাব পাৰা এটা দেখছিলো ভিডিঅ 1 2 3 আউ খাই দে সঁচাকে আহিছে গাইজ কিমান গাইম পেটটো বি আহিছো ন নৰি মাহা কৰবা পাৰা নাইচোন গাইজ কিয়া টাইম চাইম দিয়া নাই আকৌ নহয় দে কাহি গাই কিনে গান গা দে ইমান কি ভাল নালাগে তুই গাবি পাঁচশো তুই জোকার আগে মনে নাই রে তোর ফার্স্ট গাদা থামা মই গাও আইজি না স্টাইল বসে গাই গানে গাবে আমলোর বাদিয়া না গানে গাবে হাত কান মিউজিক দিছু না কি চ্যালেঞ্জ করছে তুই কি করে কাটা দে কেনকে করব কি করে জি করবা দিছি তাকে আইও আইও কি করছিস গাইস তাই ভালো লাগছে দে কর দে গাইস বাদ দিয়ে একটু নড়ে গাইস আমার চ্যালেঞ্জ তোকে ঢুকা লাগিল ছাই আৰু এটো বাৰু এনকে নহয় নেকি কি বেলেগকে কৰে নেকি গাইস আপোনালোকে সাজেকশন দিবচোন তো guys, আমাৰ- সাজেকশন নহয় ভিডিও এটা দি কেনে তলত মানে ভিডিওটো দি কেনে এই কৰিব সাজেকশন কৰিব তেতিয়াহ'লে আমি গম পাম মানে কেনেকুৱা ধৰণৰ কি কৰিব লাগে আমি নিজে ভাবি কেনে কৈছো এইখিনি কি হৈছে কি হোৱা নাই গম পালা চ্যালেঞ্জ হোৱা নাই দেটো সঁচাকে বেছিকেলি চ্যালেঞ্জ হোৱা নাই জাষ্ট এটা ভিডিও যি ফানি ভিডিও ফান জাষ্ট ফান গাইজ তো ভিডিওটা চাই ভাল লাগিল যদি লাইক শেয়ার কমেন্ট এন্ড সাবস্ক্রাইব করে দিব বাই বাই বাই